নমস্কার, এটা নতুন ভিডিওলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু ৰাতিপুৱাই আজি ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ আৰু ৰাতিপুৱাই মোৰ আজি কাম আৰম্ভ হৈ গ'ল। আৰু মই আছোঁ এতিয়া বৰ্তমান গছৰ ওপৰত এটা কাৰণেই আছোঁ, মানে এই গুটি জালুকবিলাক দেখিছে নহয় আপোনালোকে, এইবিলাক দেখিছে নহয়, যিহেতু এতিয়া এইবিলাক বুঢ়া হৈ গৈছে, সেইবিলাক মানে এতিয়া ছিঙিব লাগে, তাৰপিছত বইল কৰি পিনি শুকুৱাব লাগে। আৰু ইফালে ভালেমান কেইজোপা গছ আছিলে, মই এইবিলাক চব ছিঙিলোঁ, কিন্তু এইজোপা আছেগৈ আৰু, চাপৰ হয়। আৰু মানে মই মৈতা লগাই পিনি কামটো ষ্টাৰ্ট কৰিছোঁ, একদম মৈতা লগাই লৈছোঁ এফালে। আৰু আজি মই ভিডিঅ' কৰি এইবিলাক ছিঙি আছোঁ, গছৰ ওপৰত বৰ ৰিক্স আছে, হ'লেও আপোনালোকৰ কাৰণে ভিডিঅ'টো ইয়াতে বনাই আছোঁ মই। এইবিলাক গুটি দেখিছেনে বাৰু, এইবিলাক এইবোৰ ছিঙিব লাগে, আৰু পৰিলে হৈ গ'ল আৰু এইবিলাক গুটি। আৰু বহুত টান হয় ছিঙিবলৈ, আচলতে পাণ পৰাৰ নিচিনা নহয়, মানে এইবিলাক ছিঙিবলৈ অলপ টান হয় যিহেতু গুটিকেইটা ঠাইটো ছিঙিব লগা হয়। এতিয়া এইজোপাত পাৰি হৈ গ'ল, এতিয়া বেলেগ এজোপালৈ যাব লাগিব। আৰু এই চিৰিডালকে লৈ লৈছোঁ মই, আৰু এডাল চুটি মানে একেবাৰে ওপৰত নাপায়গৈ, আৰু এইজোপাৰ একেবাৰে তলতে লাগি আছে। এইবিলাক চকচোন একেবাৰে একদম ধুনীয়াকৈ এইবোৰ তলতে লাগি আছে, এইবোৰ। আৰু এতিয়া মই বেলেগ এজোপা গছলৈ আহি গ'লোঁ, আৰু এইজোপাত মানে অলপ বেছিকৈ আছে, আৰু মই এই চিৰিডাল লগাই লৈছোঁতো, এই চিৰিডালৰ কাৰণে ওপৰলৈ নাপাওঁগৈ, একেবাৰে আধাটো পামগৈ, আৰু এইটো ছিঙি আছোঁ। আৰু এতিয়া আপোনালোকে দেখিছে নহয় এইবিলাক মই দেখাবৰ কাৰণে পটাপট দেখুৱাই দিছোঁ অলপ অলপকৈ, কাৰণ গোটেইখিনি দেখালে মই এইটো হৈ গ'ল, তললৈ পৰি যাম, মানে তলত পৰি যামগৈতো সেইটো কাৰণে। আৰু তললৈ চালে কেনেকুৱা লাগে চাওকচোন বাৰু, একদম বহুত তললৈ এনেকৈ মই এই চিৰিডালতে উঠি আছোঁ, আৰু ওপৰলৈ চাওক এইবিলাক ধেৰ লমালমে লাগি আছে। আৰু এতিয়া মই বেলেগ এজোপা গছলৈ আহি গ'লোঁ, আৰু এইজোপা গছত পাতবিলাক কম কিন্তু গুটিবিলাক বেছি, খাবলৈ মই আপোনালোকক অকণমান দিগদাৰ হৈছে পটাপট দেখাবলৈ। আৰু ইয়াত চাওক আপোনালোকে, আৰু এতিয়া পটাপট ছিঙি লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। আৰু পাছফালে আছে মোৰ টকোপাতৰ গছ, এইজোপা দেখিছে আপোনালোকে। আৰু এতিয়া ইমানখিনি পাৰিলোঁ এইখিনি, আৰু লগতে পাতো আহিছে, উপায় নাই, সদৰকৈ ছিঙোতে পাত আহি যায়। এতিয়া আৰু দুজোপামান পাৰিবলৈ আছে, পটাপট পাৰি লওঁ। আৰু এতিয়া মানে মই বহুত ওপৰত আম গছত উঠি আহিলোঁ, আৰু আপোনালোকক দেখাবৰ কাৰণে পটাপট অকণমান দেখুৱাই লওঁ, আৰু বেছিকৈ দেখুৱাই থাকিলে মই তলত পৰি যাম। আৰু তলটো আপোনালোকক দেখাইছোঁ কিমান ওপৰত আছোঁ মই, তললৈ চালে আপোনালোকে গম পাই যাব। এফালে চাওক, একদম ড্ৰোন শ্বট বুলি ক'লেও বেয়া নহয়, ড্ৰোনৰ নিচিনা হৈ যাব এফালে, মানে আমাৰ বাৰীখন এইফাললৈ তললৈ চাওকচোন বাৰু। আৰু মানে ভিডিঅ' বনাই বনাই কাম কৰিবলৈ আজি মজা লাগিছে গছৰ ওপৰৰ পৰা, আৰু পৰি গ'লে কিন্তু ৰাম নাম সত্যহে হ'ব, নহয় হস্পিটেল যাব লাগিব। আৰু এতিয়া পটাপট ছিঙি লওঁ আকৌ পটাপট। আৰু এতিয়া মই হস্পিটেল পালোহি, আমাৰ ওচৰতে প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰখন আছে, এটা কাম আছিলে সেইটো কাৰণে হস্পিটেলখনলৈ আহিলোঁ, এতিয়া কামটো হৈ গ'ল। আৰু অহাৰ লগে লগে এজন দাদাক লগ পালোঁ, মানে তেখেতৰ গা বেয়া আছিলে, এজনে হয় তেখেতৰ মানে গেছ ফৰ্ম আছিলে, গেছ ফৰ্ম হোৱাৰ কাৰণে মানে তেখেত চেলাইন ল'বলগীয়া হৈছে। টোপনি গৈছে নি, যাওক যাওক টোপনি যাওক, খালে নেকি ডকুমেণ্ট পালে নাই, সেই এই মোবাইলটো সেই হেৰি কৰি ল'ব, মোবাইলটো এই তলত হয় কোনোবাই ঘপকাই লৈ ল'ব, গমেই নাপাব টোপনি গ'লে। আৰু এতিয়া আহি পিনি দোকানত বহিলোহি, হস্পিটেলত দাদাজনৰ মানে গাটো অলপ বেয়া আছিলে, তাক চালোঁ, চাই মেলি আচলতে তাৰ গেছ ফৰ্ম হৈছে আৰু চেলাইন দি আছিলে, আপোনালোকে যিহেতু দেখা পালেই। আৰু এতিয়া মই দোকানত বহি আছোঁ কাষ্টমাৰ অপেক্ষাত, আৰু ভিতৰত আপোনালোকে চাই থাকিব, ভাল লাগিব। আৰু এতিয়া দোকানৰ পৰা আহি চিধা জানৰ লগত বহিলোঁ আৰু নকচাৰি গৈ আছোঁ, এইখনটো মই লগাওঁ না, ইয়াত হেৰিত লগাব লাগিব, আছেনে তেল অলপ ভৰাই নহয় তেল, নহ'লে কাইলৈ দিগদাৰ হ'ব নহয়, কিবা আনিবলৈ মেলিব আছে নেকি, মনিন্দা যাব নেকি আমাৰ লগত, আহিলে নেকি, আমাক এৰি থৈ গৈছে গ'ল, তেতিয়াহ'লে আমি আহিলোঁ, আমি আহিলোঁ তেতিয়াহ'লে, কাগজখন লগাই দিলোঁ বেট, মানে এইটো মাটি দিয়েতো এখন পেকিং দিব লাগে, অঁ আমি দুটাই ঠিক কৰোঁ, বেলেগকেইটাই মানে বেলেগে নিয়েতো, আৰু সিহঁতি এইবিলাক এৰুৱাই দিয়ে, তাৰমানে কি এনেকৈ মানে দুচাই এনেকৈ গৈ থাকিলে মানে মাত দিয়ে, এতিয়া মাত দিছে, কাগজখন ঢিলা হৈছে। আৰু এতিয়া মাইনাক ল'ব লাগিব, মাইনাক লগ পিনি গৈ আছোঁ,
এদিন তাকো স্নাই গৈ তকনে দীপাঙ্গ হয় আৰু হি হুন্দ হুন্দ গান গায় আৰু তাৰ কথা দুনিয়া তাৰ মানে ভিডিঅ' এটা আহি আছে গানৰ ভিডিঅ' গানটো অডিঅ'টো ৰিলিজ কৰি দিলে কিন্তু ভিডিঅ'টো ৰিলিজ কৰা আছিলে আহি আছে মই চেনেলৰ লিংকটো মই যদি পাওঁ দি দিম বাৰু আৰু মই আপোনালোকক কৈছিলোঁ যে মাইনা আহি আছে বুলি মাইনা মানে সেইটো এনে ব্লগ আজি বহুত দিনৰ মই তাক লগ কৰিম চিধা গৈ তাৰ ওচৰত লগ পাই আছোঁ আৰু ৰ'দ দিছে কাৰণে মানে বতৰটো অকণমান ফৰকাল ফৰকাল লাগিছে চব কি সুন্দৰ বতৰ চলি আছে বৰ্তমান ধূলিও কমি আছে এইকেইদিন বৰষুণ দিছিলেতো আৰু এইখন হৈছে আমাৰ হেমলাই প্ৰাথমিক এইটো কি বুলি কয় চাব চেণ্টাৰ এতিয়া পালোঁ হেমলাই তিনিআলি আৰু এইখিনিতে আছে নেচিম বহা বহা আহি গ'লোঁ বহা আৰু এতিয়া আমাৰ লগত আহি গ'ল এনে ব্লগ মই মাইনা মাইনা কৈ থাকোঁ এইটো হেল্ল' আমি বহুত বছৰ লগ পোৱা নাছিলোঁ ন কিমান দিন হ'ল বাৰু ভগৱানে মিলালে হৈ যাব বাৰু বৰলা যদি মিলাই আৰু এতিয়া আমি গৈ আছো নকচাৰী আমাৰ ভিডিঅ' চাই থাকিব ভাল লাগিব তেল ডিপুত তেল ভৰাবলৈ লৈছো 550 আমাৰ এখেত কালিলৈ গুৱাহাটী যাব ফুৰি আহিমগে ফুৰিবলৈ ফুৰিবলৈ যাব ভাল খবৰ আছে লাহে লাহে আহিব কেইটকা হৈ আছে 84 তোমাৰ যে মেচিনটো উঠিলে ভিডিঅ'ত মানে ফটো উঠাৰ পাছত মানে এইটো পলাই লাভ নাই সেইটো উঠিলে আৰু মাইনা কেনেকুৱা গৰম লাগিছিলে বহুত গৰম লাগিছে অ ই বাথৰুম গৈছে নহয় টয়লেট গৈছে আৰু ফালে এখন গেট বনাই আছে অকণমান দূৰত আছে কিন্তু ঢাকি ৰাখিছে এইটো ড্ৰেগন নহয় জানো ড্ৰেগন নকয় এইটো ড্ৰেগনে হয় ঘোঁৰা চেপত আছে আৰু এতিয়া আমি আছোঁ বুলি কয় গোহাঁইবাৰীত আৰু মাইনা তুমি নোকোৱাকৈ গুচি গ'লে আমি বিচাৰি গৈছোঁ পালাহি ন ৱাশ্ৰুম আজি গৰম বাচিবহে লাগে ন পাই গ'লোহি আমি দেৱাপাৰ চাৰিআলি আৰু গোপালদা নাই আৰু এতিয়া মাইনাই ফুচকা খাম বুলি কৈছে সেইকাৰণে ফুচকা খাই লওঁ আৰু ফুচকা কোনে কোনে খাই ভাল পায় আপোনালোকে কমেণ্টত জনাই দিব তাত মানে ভিৰ আছে সেইকাৰণে দিওঁতে অকণমান দেৰি কৰিছে ল'ৰাটোৱে ফুচকা খোৱাৰ পাছত মাইনাই ক'লে বোলে চাহো খাম আৰু ইয়াতে পিঁয়াজী আৰু পকৰি বনাই আজি কি কি বনাইছে চাব লাগিব পটাপট খাওঁ ইয়াৰ পৰা তাৰপিছত ঘৰলৈ যাব লাগে যিহেতু আন্ধাৰ হৈ আহিছে ওপৰতো জ্বলি গৈছে যে মই বোলো হেৰিখনৰ পৰ্থাখনটো জ্বলাই দিব নেকি বোলো অ' কাৰেণ্টো নাই আমি কি খাম এতিয়া মাইনা খোৱাব আজি স্পেচিয়েল দেলহিৰ পৰা ভাইও আনিছিলোঁ পুৰা